এতিয়া চোৱা অনুচাৰ যুগ ক যুগ অনুচাৰ কং খ যোগ অনুচৰ খং ল যুগ অনুচৰ লং মৰ্ধনিয়াত ত যুগ অনুসৰ ট ল অনুচৰ দলং হ অনুসৰ দণ্ডিয়া শং খ অনুচৰ কলং ব অনুচৰ খ বংশ মানে যেতিয়া এটা বস্তু নাকেদি উচ্চাৰণ হয় অনু মানে নিয় থকাৰ নিচিনা লাগে উঙ থকাৰ নিচিনা লাগে সেইটো বস্তু কেতিয়াবা কেতিয়াবা অনুচৰ লাগে খ ৰতাকেৰা অনুচৰ খৰাং যেনে সিংহ মাংস মানে নাকেদি পূৰা বস্তুটো আহে যেতিয়া সেইটোক তেনেকৈ কয় সিংসা কংকৰ পংকজ কংকন ৰংঘৰ টং টং কাঁহৰ টং ৰং ৰং ফাকুৰ ৰং হিং হিং মহৰ হিং টিং টিং নাৱৰ টিং এইবিলাক এলেকাৰে দিছে প্ৰনাউনচিয়েচনটো যাতে তোমালোকৰ শুদ্ধ হয় তাৰমানে হা চুং চুং বাঘৰ চুং জুং জুং বাঘৰ জুং এতিয়া চোৱা কংকৰ মানে শিল সিংহই মাংস খায় ভাল মানুহৰ সংগ লবা বৰষুণ নোহোৱা শুকান বতৰৰ খৰাং বোলে ৰংপুৰত ৰংঘৰ আৰু কাৰেংঘৰ আছে ৰংঘৰ আহোম ৰজাসকলৰ দিনত খেল ধেমালি চাবলৈ সাজি লোৱা পকী ঘৰ গৰু মহ ছাগলী শিয়াল পশু নাৱৰ মূৰৰ জোঙা ভাগক টিং বোলে